কৃষ্ণ বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টোৰ বিষয়বস্তু হ'ল নামঘৰ নামঘৰ নাইবা গুৰুগৃহ আমি কিয় মচিব লাগে নামঘৰ নাইবা গুৰুগৃহ মচিলেনো কি পুণ্য হয় তাৰে ওপৰত ভিত্তি কৰি কিছু কথা ক'বলৈ লৈছোঁ যদি কিবা ভুল ভান্তি হয় ভুলটো আঙুলিয়াই দিয়ে চেনেলটো ছাবস্ক্ৰাইব কৰি আগবাঢ়ি যাবলৈ সহায় সহযোগিতা আগবঢ়াব বুলি আশা কৰিলোঁ কৃষ্ণ আজিকালি প্ৰায় নামঘৰতে নামঘৰ মচিবলৈ পৰিচালনা সমিতিয়ে পাল ফাটি ফাটি দিয়া দেখা যায় কিন্তু কিছু কিছু নামঘৰত আকৌ নামঘৰীয়াই মচিব লগা হয় কিছুলোকে আকৌ নামঘৰ মচিবলৈ যাবলৈ বৰ টান পায় নগ'লেও উপায় নাই কাৰণ নগ'লে যে আকৌ ৰাইজে জৰিমনা ভৰাব গতিকে যেনে তেনে যায় আৰু নামঘৰ মচিলেনো কি পুণ্য হয় যিটো কথা মহাভাৰতৰ ইংশৰ ৰজা জয়ধাজে দেখুৱাই থৈ গৈছে তেওঁ সদায় নিজৰ গুৰুগৃহটো পুৱা গধূলি নিজেই মোচা পোছা কৰিছিল এদিন ৰজা জয়ধাজে নিজৰ গুৰুগৃহটো মচি থাকোঁতেই তেওঁৰ বিটিসূত্ৰ নামৰ পুৰোহিতজনে দেখা পালে আৰু দেখা পাই তেওঁ আশ্চৰ্য প্ৰকাশ কৰিলে আহ তেওঁ ৰাজ্যৰ একচত্ৰী ৰজা এওঁৰ ইমান চাকৰ নাকৰ আছে তাৰপিছতো চাকৰ নাকৰৰ দ্বাৰা নমচাই তেওঁ নিজে মচিছিল অৱশেষত ওচৰ চাপি গৈ সুধিলে মহাৰাজ তুমিতো এই ৰাজ্যৰ একচত্ৰীৰ ৰজা তোমাৰতো চাকৰ নাকৰ বহুত আছে কিন্তু তুমি চাকৰ নাকৰৰ দ্বাৰা নমচাই তুমি কিয় মচিছা তেতিয়া জয়ধজ ৰজাই পুৰোহিতজনক ক'লে পুৰোহিত সুধিছা যেতিয়া শুনা মই পূৰ্বজন্মত যজ্ঞ মাল্য নামৰ এজন বৈশ্যলোক আছিলোঁ মোৰ নিতৌ কৰ্ম আছিল বেইচালৈলৈ যোৱা আৰু কৰদ্ৰব্য গ্ৰহণ কৰা এই বেয়া কৰ্মত আত্মনিয়োগ কৰা দেখি আভিদাত্য পৰিয়ালৰ পিতৃ মাতৃ আৰু ভাতৃগণে মোক মাতি আনি ক'লে তুমি যদি এনেকুৱা বেয়া কৰ্মত আত্মনিয়োগ কৰা তেতিয়া আমাৰ বংশৰ মৰ্যদা হানি হ'ব গতিকে তুমি তাৰ পৰা আঁতৰি আহা মই পিতৃ মাতৃ ভাতৃগণৰ কথা শুনিলোঁ কিন্তু মই তাত যি সোৱাদ পাইছিলোঁ যি আনন্দ পাইছিলোঁ সেইটো এৰিব নোৱাৰি পুনৰ আকৌ যেতিয়া মই তাত আত্মনিয়োগ কৰিলোঁ তেতিয়া বংশৰ মৰ্যদা হানি হোৱাৰ ভয়ত পিতৃ মাতৃ ভাতৃগণে মোক মাৰি পিটি তেজপুত্ৰ কৰি ঘৰৰ পৰা খেদাই দিলে যেতিয়া মোক তেজপুত্ৰ কৰি ঘৰৰ পৰা খেদাই দিলে তেতিয়া মই মনৰ দুখতে কান্দি কান্দি গৈ থাকোঁতে এখন অরণ্যের মাজমজিয়াত প্রবেশ করল আর তাতে গৈ দেখিল কোনো বা ঋষি মু ঈশ্বরক ধ্যান করে এড়ি যোৱা পরিতপ্ত এটা মন্দির দেখা পাল আর তাতে মই অলপ জিরণি লো বলে ঠাইখন মচি কাছি পরিষ্কার করে তাতে অলপ শু মূর লাল কাল টোপনি আহিল কাল সর মোক দংশন করলে আর মূর তাতে মৃত্যু হল কিন্তু জীৱনৰ শেষবিলাত পৰিত্ত হ'লেও ঈশ্বৰৰ নাম লোৱা ঠাইকণ যে মই মচিলোঁ তাৰ কাৰণে মোক পূৰ্বৰ পাপবিলাক সকলো খণ্ডন কৰি তাৰ পুণ্যৰ ফলত ভগৱন্তই মোক এই জন্মত ইক্ষুবংশৰ একছত্ৰীৰ ৰজা হিচাপে জন্ম দিছিল আৰু জাতিষ্ম শক্তিৰ বলত মই এই কথা উপলব্ধি কৰি তুমি কোৱাৰ দৰে মোৰ বহু চাকৰ নাকৰ থকাৰ স্বত্তেও মই চাকৰ নাকৰক মচিবলৈ নিদি মোৰ নিজৰ গুৰুগৃহটো মই নিজেই মচোঁ গতিকে নামঘৰ মচিলে কি হয় শুনা হৰিৰ মন্দিৰ কৰে যিজন মাৰে জন পুণ্য হয় নামঘৰ মচিলে যিটো পুণ্য হয় সেই পুণ্যৰ হিচাপ মই তোমাক দিব নোৱাৰিম কিন্তু এটা কথা মনত ৰাখিবা তুমি জানি মচি যিটো পুণ্যৰ ফল পাবা আৰু নেজানিও যদি কোনোবাই মচে সেইজনীও কিন্তু একেখিনি পুণ্যৰ ফলেই পাব ভিডিঅ'টো আজিলৈ ইমানেই যদি চাই ভাল লাগে তেতিয়াহ'লে ভিডিঅ'টো লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব আৰু যদি আপুনি মোৰ চেনেলটোলৈ প্ৰথমবাৰ আহিছে তেতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো টিপি দিবলৈ নাপাহৰিব